আৰক্ষী আৰু আমাৰ স্বাস্থ্য বিভাগ, গুৱাহাটী পৌৰ নিগম, PHC ডিপাৰ্টমেণ্ট, পাৱাৰ ডিপাৰ্টমেণ্ট, এই গোটেই বিভাগৰ কৰ্মচাৰী, বিষয়া কৰ্মচাৰীসকলে যি ধৰণে প্ৰচেষ্টা কৰিলে অম্বুবাচা অম্বুবাচী মেলাখন সফল কৰি তুলিলে, তাৰ বাবে মই আটাইকে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। আমি আপোনালোকে জানে যে বৰ্তমান আমি কামাখ্যালৈকে যিটো ৰাস্তাদি উঠি আহোঁ সেইটো মাৰ মন্দিৰলৈকে উঠি অহা এটাই ৰাস্তা। এতিয়া আমি পাণ্ডুৰ ফালৰ পৰা গাড়ী দি মাৰ মন্দিৰলৈকে উঠি আহিব পৰা এটা ৰাস্তাৰ নিৰ্মাণৰ কাম আমি হাতত লৈছোঁ, প্ৰায় 50% সম্পূৰ্ণ হৈছে। ভৱিষ্যতে আমি দুই ফালৰ পৰা উঠিব পাৰিম গাড়ী দি। আমাৰ বৰ্তমান যি উঠা ৰাস্তা আছে সেইটোদি উঠিব পাৰিম আৰু পাণ্ডুৰ ফালৰ পৰাও আমি কামাখ্যা মন্দিৰত উঠিব পাৰিম। মন্দিৰৰ পাৰ্কিঙৰ কাম অহা বছৰ মেলাৰ আগে আগে সম্পূৰ্ণ হ'ব বুলি মই আশা কৰিছোঁ। এতিয়া আমি চিন্তা কৰিছোঁ কামাখ্যা তলৰ পৰা ওপৰলৈকে যাত্ৰীসকল উঠোঁতে যাতে বৰষুণ আৰু ৰ'দৰ সন্মুখীন হ'ব নালাগে, সেইকাৰণে এটা অংশ টিনেদি আবৃত কৰিব খুজিছোঁ যাতে বৰষুণ বা ৰ'দ হ'লেও ভক্তসকল মন্দিৰলৈকে আহিব পাৰে। মন্দিৰৰ উন্নয়নৰ কাম নিৰন্তৰভাৱে চলি আছে, বিভিন্নজনে সহায় কৰিছে, অসম চৰকাৰে কৰিছে, অইল ইণ্ডিয়াই কৰিছে, ভাৰত চৰকাৰে কৰিছে। যিহেতু কামাখ্যা মন্দিৰ এটা আইকনিক স্থান বুলি ভাৰত চৰকাৰে স্বীকৃতি দিছে, ইয়াৰ বহুতখিনি কাম হৈ আছে আৰু কাম ভক্তৰ সকলো দিশৰ প্ৰতি গুৰুত্ব দিব। আমাৰ গোটেই প্ৰচেষ্টাটো হ'ল যাতে ভক্তসকলে যিমান পাৰি কম কষ্টত ইয়াতে আহি দৰ্শন কৰিব পাৰে। গতিকে ভক্তক সুবিধা দিয়াটোৱে আমাৰ আটাইতকৈ ডাঙৰ দায়িত্ব বুলি আমি ভাবিছোঁ। পৰিষ্কাৰ পৰিচ্ছন্নতা, চাফ চিকুণতা আৰু যথেষ্ট টয়লেটৰ ব্যৱস্থা কৰা, এই গোটেইবিলাক আমি ঠিক কৰিছোঁ। আৰু এইবাৰ অকল কামাখ্যা মন্দিৰে নহয়, আমি অহা 3 মাহৰ ভিতৰত অসমৰ 1100 বছৰীয়া পুৰণি মন্দিৰ, দেৱালয়, চাৰ্চ, মছজিদ, এই গোটেইবিলাকৰ যিখন 1000 তালিকা আমি বাজেটত দিছিলোঁ, সেই ধনো আমি অহা 3 মাহৰ ভিতৰত আমি মুকলি কৰিম। আৰু এই গোটেইবোৰ মন্দিৰলৈকে যোৱা ৰাস্তা ঘাটবিলাক আমি ঠিক কৰিম, গতিকে এটা যাতে পৰ্যটনৰ এটা বিকাশ আৰু উন্নয়ন হয়।